Hello guys, কি খবৰ সকলোৰে আপোনালোক সকলোকে আমাৰ ষ্টৰ এটা শর্ট ভিডিওলে স্বাগতম জনাইছো প্ৰথমতে চাই লওক আমাৰ ষ্টৰৰ পৰিবেশটো তাৰপিছত কৈ আছো আজি স্পেশাল কি আছে ইয়া পুৰা আনবক্সিং হৈ আছে দেখিছেনে নতুন নতুন কালেকচন ঢেৰ আহিছে ইয়া চাওক এয়া আমাৰ নতুন কালেকচনখিনি পেকেজিং চলি আছে পুৰা আৰু প্ৰাইচবিলাক ইয়াতে লগাই থকা হৈছে ধুনীয়াকৈ চাই থাকক ধুনীয়া কালেকচনবিলাক আমি স্পেচিয়েলি দেখুৱাম বাৰু এইযোৰ চাওকচোন বহুত ধুনীয়া কালেকচন এইটো আমাৰ এইবাৰ যিটো যিকেইটা কালেকচন আহিছে খুব ধুনীয়া দেখিছেনে বাৰু কালাৰটো চাওক ইয়াৰ বাৰু লাইভত আপোনালোকে চাবলৈ পাব আৰু এনেকুৱা ধুনীয়া ধুনীয়া কালেকচন আহিছে এয়া মই এয়া মই লেকচাৰ দিছোঁ পুৰা এইবিলাক আমাৰ 100 ৰুপিজৰ কাৰ্ড আহে আৰু এইপিনে আমাৰ দামবিলাক লগাই থকা হৈছে এয়া আছিল আজি আমাৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আকৌ লগ পাম অন্য এটা ভিডিঅ'ত তেতিয়াহ'লে আজিলৈ বাই বাই।